Hey guys, this is Babush, 10 and welcome back to my YouTube channel. So, aji lockdown or bishop proton bar, I'm a college or going to class for a to side of Ival or Barpeta. Parce que je me sentais seule dans ma petite bulle. Je voulais danser, mais je me sentais comme un funambule. Parce que je me sentais seule, c'était arrivé. So lockdown or bishop, aji mane proton fast class for a go to Aru. মানে অলপমান লাজ লাজ লাগি আছে কারণ ইউনিফর্ম পিন্ধি ব্লগ করিবলৈ মানে বহুত লাজ লাগে ইউনিফর্ম নহ'লে যি টি যেনেকুৱা তেনেকুৱা ব্লগ কৰিলেও হয় তো বেয়া নাপাব ভালকৈ দেখাই আছোঁ অলপমান পিছত আৰু এটা কাম আছে তো এতিয়া আহি আহি কলেজ পালোৱে আপোনালোকক দেখাম গাইজ মই মানে একদম ছুপাৰ এক্সাইটেড হৈ আছোঁ তো কি হয় নাজানো তো ফ্ৰেণ্ডবিলাক এটা অহা নাই সেইকাৰণে অলপমান লাজ লাগে দিয়ক বেছি ষ্টুডেণ্ট মানে নাইয়েই কম কমকৈ আহিছে তো দেখিলে অলপ আগতে বৰষুণ হৈ গ'ল তো দিনটো পুৱাই পুৱাই মানে ভালে আছিল বহুত দিনটো ভাল আছিল কেতিয়াও ভবা নাছিলোঁ যে আজি বৰষুণ হ'ব তো যি কি নহওক বৰষুণ হৈ গ'ল তালৈ ভাবিছিলোঁ ক্লাছ কৰিম ক্লাছ হ'ব কিন্তু নহ'ল এছাইনমেণ্ট এটা ছাবমিট কৰিলোঁ তো প্লে গ্ৰাউণ্ড তো গাইছ এতিয়া গৈ আছোঁ ফকৰুদ্দিন আলী আহমেদ মেডিকেলত তো মোৰ এইটো কাণত অলপমান প্ৰব্লেম হৈ আছে অলপমান মানে বহুত ডাঙৰ এটা প্ৰব্লেম হৈ আছে কাণত কাৰণ নাক কাণ চকু এইবিলাকৰ প্ৰব্লেম মানে বহুত ডাঙৰ সমস্যা তো যি কি নহওক মই এইটো কাণত কালিৰে পৰা মই এইটো কাণৰ কাণেৰে একো শুনিব পৰা নাই মানে ডাইৰেক্ট বন্ধ হৈ আছে তো ভাবিলেও তাতে গৈ অলপমান চেক কৰা যাওক তাৰপিছত তাতে যদি ভাল নহয় তাৰপিছত আৰু প্ৰাইভেট চিকিৎসা কৰাব লাগিব তো সেইকাৰণে আজিৰ ব্লগটো বহুত বেছি ইণ্টাৰেষ্টিং হৈ আছে আপোনালোকে যদি গৈ পোৱা নাই এক্সপিৰিয়েঞ্চ নাই মোৰ এই ভিডিঅ'টো চাওক আপোনালোকৰ এক্সপিৰিয়েঞ্চ হৈ যাব তো আপুনি ইজিলি যাব পাৰিব সেইকাৰণে আজিৰ ব্লগটো আমাৰ কলেজটো চালে তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আৰু এনজয় কৰক না কি তো লেটছ গ' তো ভালকে আপোনালোকক এটা কথা কৈ দিওঁ যে ভালকে ইমান বেছি ভালকে নেদেখুৱালোঁ কাৰণ কলেজ ড্ৰেছ পিন্ধি মোৰ বহুত ভয় লাগে ব্লগ কৰিব মোৰ লাজ লাগে কলেজ ড্ৰেছ পিন্ধি কিন্তু এনে লাজ নালাগে যেতিয়া নৰ্মেলি থাকোঁ ড্ৰেছ নাথাকে তেতিয়া বিন্দাছ ব্লগ কৰি থাকোঁ তো বৰষুণ পৰি মানে গছৰ প্ৰাণ পাই গৈছে একদম পূৰা মজা তো গাইছ এতিয়া গৈ আছো মেডিকেল হয় বলক নাকি তাৰমানে ফাৰ্ষ্ট টাইম যোনে আহে মানে তেনেকুৱা এটা এক্সপিৰিয়েঞ্চ দিবলৈ চেষ্টা কৰি আছো আহি আহি পাই গ'লো এইটো মেডিকেল কলেজ ন তো গাইছ এইটো হৈছে মেডিকেল তো আপোনালোকক
তো আপোনালোকক সকলোখিনি ডিটেইলছ দেখাম তো আপোনালোকে ভিডিওটো চাই থাকক নো টেনশন বিন্দাস গৈয়ে পোৱা নাই মানে গৈ আছো কি হয় মানে অলপমান হেৰি লাগি আছে দিয়ক তো গাইছ চাওঁ ফকরুদ্দিন আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেল তো ফাইনেলি আহি পাই গ'লোঁ তো এতিয়া টিকেট ল'ব লাগিব তাৰপিছত সোমাম তাৰপিছত কেনেকৈ কি কৰোঁ চব দেখাম তো চাই থাকক ভিডিঅ'টো তো গাইছ আপোনালোকক কেইটামান কথা ক'ম আপোনালোকে ভালদৰে শুনি লওক তো কথাখিনি ভইচ অভাৰ কৰি আছোঁ দিয়ক তো আপুনি ফাৰ্ষ্টত সোমাই কিনে আপুনি লাইনত থিয় হওক এনে এই কথাখিনি কৈ আছোঁ কাৰণ কিছুমানে বহুতে মোক আহি পেলাই সুধিছে এতিয়া কি কৰিব লাগিব ক'ত কি আছে তো মইতো ফাৰ্ষ্টত গৈছোঁ তো গৈ কিনে কিবাকিবি গম পালোঁ আপুনি ভয় কৰাৰ একো নাই আপোনাৰ ৱালত চববিলাক লিখাই আছে ক'ত কি আছে কি নাই তো আপুনি যাওক টিকেট কাউণ্টাৰত গৈ আপোনাৰ বেমাৰটোৰ কথা কওক এইফালে এইবিলাক হৈছে আপোনাৰ টিকেট কাউণ্টাৰ তাতে মানুহবিলাক বহি আছে বৰ্তমান ক'ভিড ছিটুৱেশ্যনৰ কাৰণে আপোনালোকে যদি আহে ফাৰ্ষ্টত কৰোনা টেষ্ট কৰিব লাগিব ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আহি চেক কৰাব লাগিব তাৰপিছত আপোনাৰ ট্ৰিটমেণ্ট কৰাব পাৰিব তো ক'ভিড টেষ্ট কৰাৰ পিছত এটা প্ৰুফ চাৰ্টিফিকেট দিব সেইটো লৈ আপুনি চিকিৎসা কৰাব লাগিব ডক্টৰৰ ওচৰত যাব লাগিব নহ'লে আপোনাৰ চিকিৎসা নকৰাই মোৰ মানে আজি কাম নহ'ল কাৰণ আজি কাণৰ ডক্টৰ অহা নাই তো মোৰ কাণৰ প্ৰব্লেম হৈছে চাওক ইয়াতে ডেণ্টেল ট্ৰিটমেণ্ট কৰা হয় আপোনালোকে দেখা গৈছে এনেকুৱা চবতে চব বস্তু লিখা আছে ৱালত আপোনালোকে পঢ়িব জানে তেতিয়াহ'লে টেনশ্যনে নাই আৰু যদি কিবা অসুবিধা থাকে আপুনি ডাইৰেক্ট সুধি ল'ব পাৰে সুধি লৈ আপোনাৰ কনফিউজন ক্লিয়াৰ কৰিব পাৰে তো ডাইৰেক্ট সুধক তাৰে মানুহ আছে তো বৰপেটাৰ পৰা একদম আহি গ'লোঁ একদম মানে কি ক'ম খোৱা খাই অহা নাই তো ভাবিলোঁ কিবাকিবি খাম আৰু বহুত ভোক লাগিছে সেইকাৰণে ভাবিলোঁ কিবাকিবি খাই কিনে তাৰপিছত যাওঁ আজিৰ কাৰণে এইটোৱে আছিল এটা চিম্পল সৰু ব্লগ তো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চব কৰি দিয়ক তো আকৌ লগ পাই আছোঁ নতুন এটা ব্লগত নতুন জেগাৰ লগত টাটা বাই বাই